हेलो स्टूडेंट्स, आमी क्वांटम नम्बर फर्स्ट क्वांटम नम्बर तो अर्थात प्रिंसिपल क्वांटम नम्बर विषय पढ़िल। तार पासवर्ड आसे एजिम्यूथल क्वांटम नम्बर। इतना आम कि पढ़ लगे मैग्नेटिक क्वांटम नम्बर। प्रिंसिपल क्वांटम नम्बर तो कौन अक्षरे रिप्रेजेंट कर तुम लोग जाना स्मल एन। एजिम्यूथल क्वांटम नम्बरक रिप्रेजेंट कर स्मल एल। और तीन नम्बर तो मैग्नेटिक मैग्नेटिक क्वांटम नम्बर जोटूक रिप्रेजेंट पारि स्मल एमेरे। इतना प्रिंसिपल क्वांटम नम्बर आम किहर विषय कह तुम लोग जाना। प्रिंसिपल क्वांटम नम्बर क्या आम सेलत इलेक्ट्रॉन तो एनर्जी कि है सीखे विषय प्रिंसिपल क्वांटम नम्बर कम। एजिम्यूथल क्वांटम नम्बर कि क्या आम सेल तो कौन सब सेलत आए मानने इलेक्ट्रन एट क्या सेलत आए ठीक कि सेल तो कौन सब सेलत आए সেই কথাটো কব কোনে এজিমিউথেল কোয়ান্টাম নাম্বার। কিন্তু সাবসেলবোৰৰ ভিতৰতো আকৌ কি থাকিব অৰবিটেল থাকিব। সেই অৰবিটেলবোৰৰ কোনটো অৰবিটেলতনো ইলেক্ট্ৰন আছে সেই কথাটো আমাক কোনে কব ম্যাগনেটিক কোয়ান্টাম নাম্বার। মানে সাপোজ ধৰি ললা এটা এৰিয়া আছে যে এই এৰিয়াটোত থাকে বুলি কোনোবা এটা ইলেক্ট্ৰন এই এৰিয়াটোত থাকে বুলি আমাক কোনে কৈছে এনে কৈছে প্ৰিন্সিপাল কোয়ান্টাম নাম্বার। কিন্তু এই এৰিয়াটোতো কিছুমান ঘৰ আছে घर बोर कौन घर इलेक्ट्रन तो आईटू कथा कने कब एजिम्यूथेल क्वांटम नम्बर। किंतु घर बोर भर रूम आज किसान रूम ये रूम ये रूम ये रूम आम गम पाई गलो যে ইলেক্ট্ৰনটো এই তিনিটা ঘৰত নাই এইটো ঘৰতে আছে। এতিয়া এই ঘৰটোৰনো কোনটো ৰুমত আছে এইটো কথা আমাক কোনে ক'ব ম্যাগনেটিক কোয়ান্টাম নাম্বাৰে। কথাটো এনেকুৱা আমি সেলবোৰক কি কৰিব লাগে সেলবোৰক সাবসেললৈ ডিভাইড কৰিব লাগে মানে সেলবোৰৰ ভিতৰত একচুৱেলি সাবসেল থাকে আৰু সেই সাবসেলবোৰৰ ভিতৰত অৰবিটেল থাকে। এই তিনিটা বস্তু সেলৰ ভিতৰত সাবসেল থাকে আৰু এই সাবসেলৰ ভিতৰত কি থাকিব অৰবিটেল থাকিব। এতিয়া আমি ভালকৈ চাবলৈ যদি যাওঁ ম্যাগনেটিক কোয়ান্টাম নাম্বাৰৰ বিষয়ে তেতিয়া আমি কেনেকৈ লিখিম চোৱা। তেওঁলোকে এলৰ ভেলু গম পোৱা কি কি হ'ব পাৰে এনৰ ভেলু যেতিয়া ওৱান হয় এলৰ ভেলু জিৰ' হ'ব এনৰ ভেলু টু হ'লে এলৰ ভেলু জিৰ' ওৱান হ'ব। তোমালোকে এইখিনি পাইছিলা আমি পঢ়ি আছোঁ ম্যাগনেটিক কোৱান্টাম নাম্বাৰ। ম্যাগনেটিক কোৱান্টাম নাম্বাৰ পঢ়ি আছোঁ তাতে প্ৰিন্সিপাল কোৱান্টাম নাম্বাৰৰ ভেলু এজিমিউথেল কোয়ান্টাম নাম্বাৰৰ ভেলু আৰু লাষ্ট খেলি মই মেগনেটিক কোয়ান্টাম নাম্বাৰৰ ভেলু। প্ৰিন্সিপাল কোয়ান্টাম নাম্বাৰৰ ভেলু যদি ওৱান হয় এজিমিউথেল কোয়ান্টাম নাম্বাৰৰ ভেলু কিহৰ পৰা কিহলৈকে যায় জিৰ'ৰ পৰা এন মাইনাছ ওৱানলৈকে যায়। যদি জিৰ'ৰ পৰা এন মাইনাছ ওৱানলৈকে যায় ওৱান মাইনাছ ওৱান কি হ'ব জিৰ' হ'ব এইটো তোমালোকে জানা। মানে ফাৰ্ষ্ট চেলত এটা চাবচেল থাকে সেইটো হৈছে এছ চাবচেল। তাৰপাছতে প্ৰিন্সিপাল কোৱান্টাম নাম্বাৰৰ ভেলু চাপ'জ দু হ'ল এলৰ ভেলু কি হ'ব তেতিয়া জিৰ'ৰ পৰা টু মাইনাছ ওৱানলৈকে যাব। জিৰ'ৰ পৰা টু মাইনাছ ওৱানলৈকে যোৱা মানে কি জিৰ' আৰু ওৱান তেনেকৈ প্ৰিন্সিপাল কোৱান্টাম নাম্বাৰৰ ভেলু যদি থ্ৰী হয় আমি ইয়াত কি কি পাম জিৰ' ওৱান টু। কিন্তু তোমালোকে এটা কথা মনত ৰাখিবা যে প্ৰত্যেকটো এজিমিউথেল কোৱান্টাম নাম্বাৰৰ কাৰণে আকৌ আমি কি পাম মেগনেটিক কোৱান্টাম নাম্বাৰৰ কিছুমান ভেলু। মেগনেটিক কোৱান্টাম নাম্বাৰৰ ভেলু কি হ'ব চোৱা মাইনাছ এল টু প্লাছ এল মানে মাইনাছ এলৰ পৰা প্লাছ এললৈকে যিমানবোৰ ভেলু আছে খালি হোল নাম্বাৰ হ'ব লাগিব মানে পূৰ্ণ সংখ্যা হ'ব লাগিব সেইখিনি ভেলু আমি লিখিব লাগিব। এতিয়া এলৰ ভেলু যদি জিৰ' হয় এমৰ ভেলু কি হ'ব মাইনাছ জিৰ' টু প্লাছ জিৰ' মানে আল্টিমেটলি ইয়াত জিৰ'ই থাকিব। গতিকে ফাৰ্ষ্ট চেলত এটা চাবচেল হৈছে এছ চাবচেল আৰু সেই চাবচেলটোত আমি এমৰ ভেলু কেইটা পাইছোঁ এটা পাইছোঁ গতিকে ইয়াত অৰবিটেল কেইটা থাকিব অৰবিটেল থাকিব এটা। কিন্তু ছেকেণ্ড চেলত যেতিয়া চাওঁ আমি এলৰ ভেলু কি পাওঁ জিৰ' আৰু ওৱান দুটা এলৰ ভেলু পাইছোঁ আমি আৰু প্ৰত্যেকটো এলৰ ভেলুৰ কাৰণে আমি এমৰ ভেলু কিছুমান পাওঁ এমৰ ভেলু কিহৰ পৰা কিহলৈকে যাব মাইনাছ এলৰ পৰা প্লাছ এললৈকে। এইটো যদি চাওঁ জিৰ' জিৰ' মাইনাছ জিৰ' টু প্লাছ জিৰ' আল্টিমেটলি ইয়াত আমি জিৰ' লিখিব পাৰোঁ। কিন্তু যেতিয়া ওৱানৰ কথা আহিব তেতিয়া মাইনাছ ওৱানটো কি হ'ব প্লাছ ওৱান হ'ব মাইনাছ ওৱান কমা জিৰ' কমা প্লাছ ওৱান। এতিয়া ছেকেণ্ড চেলৰ এইটো এটা চাবচেল এইটো তোমালোকে জানা এছ চাবচেল আৰু এইটো চাবচেল হৈছে পি চাবচেল। এছ চাবচেলত অৰবিটেল কেইটা আছে এছ চাবচেলত অৰবিটেল আছে এটা। পি চাবচেলত যদি চাওঁ মাইনাছ ওৱান জিৰ' প্লাছ ওৱান ইয়াত আমি
এমৰ ভেলু কেইটা পাইছোঁ? তিনিটা ভেলু পাইছোঁ ন? এমৰ ভেলু যদি তিনিটা পাইছোঁ তেতিয়াহ'লে ইয়াত অৰবিটেল কেইটা থাকিব? অৰবিটেল থাকিব তিনিটা। ইয়াত যদি চাওঁ জিৰ'ৰ কাৰণে আকৌ জিৰ' পাম, ওৱানৰ কাৰণে মাইনাছ ওৱান, জিৰ' প্লাছ ওৱান, টুৰ কাৰণে কি পাম? মাইনাছ টু, মাইনাছ ওৱান, কমা জিৰ' কমা প্লাছ ওৱান কমা প্লাছ টু। এতিয়া এইটো থাৰ্ড চেলৰ এছ চাব চেল, এইটো এছ চাব চেল, থাৰ্ড চেলৰ এইটো পি চাব চেল, আৰু থাৰ্ড চেলৰ এইটো কি হ'ব? ডি চাব চেল। এছ চাব চেলৰ অৰবিটেল কেইটা আছে? অৰবিটেল অৰবিটেল আছে তোমালোকৰ এটা। পি চাব চেলত অৰবিটেল কেইটা আছে? মাইনাছ ওৱান, জিৰ' প্লাছ ওৱান, তিনিটা আছে। অৰবিটেল কেইটা? থ্ৰী। আৰু ডি চাব চেলত অৰবিটেল কেইটা আছে? মাইনাছ টু, মাইনাছ ওৱান, জিৰ' প্লাছ ওৱান, প্লাছ টু। গতিকে অৰবিটেলছ আমি কেইটা পাম? অৰবিটেল পাম পাঁচটা। এতিয়া তোমালোকে যদি এই চাৰ্টখন চোৱা তেতিয়া চাৰ্টখনৰ পৰা কি কি ওলাব চাবা? ফাৰ্ষ্ট চেল, ফাৰ্ষ্ট চেলত চাব চেল এটা আছে, সেই চাব চেলটোত অৰবিটেলো কেইটা আছে? এটা। ছেকেণ্ড চেল, ছেকেণ্ড চেলত চাব চেল দুটা আছে, এটা হৈছে এইটো, এটা হৈছে এইটো। ফাৰ্ষ্ট চাব চেলটোত কি আছে তোমাৰ? অৰবিটেল এটা আছে। ছেকেণ্ড চাৰ্বেল চাব চেলটোত অৰবিটেল কেইটা আছে তোমাৰ? মাইনাছ ওৱান, জিৰ' প্লাছ ওৱান, মানে তিনিটা আছে। থাৰ্ড চেলটোত যদি চোৱা চাব চেল বা চাব লেভেল, চাব চেলটোক তোমালোকে কেতিয়াবা চাব লেভেলো বুলি পাবা, সেই চাব লেভেলটো বেলেগ একো নহয়, চাব চেলটোৰ কথাই কোৱা হৈছে একচুৱেলি। এতিয়া চোৱা তোমালোকে থাৰ্ড চেলটোত চাব চেল এটা, দুটা, তিনিটা, কিন্তু ফাৰ্ষ্ট চাব চেলটোত অৰবিটেল আছে এটা, ছেকেণ্ড চাব চেলটোত অৰবিটেল আছে তিনিটা, থাৰ্ড চাব চেলটোত অৰবিটেল আছে পাঁচটা। মানে আমি এটা কথা গম পালোঁ, এটা চাব চেল ফাৰ্ষ্ট চেলত থাকক, ছেকেণ্ড চেলত থাকক, থাৰ্ড চেলত থাকক, চাব চেলটো যদি এছ চাব চেল হয়, এছ চাব চেলত অৰবিটেল কেইটা আছে? এটা। চোৱা তোমালোকে এই এছ চাব চেলটো, এইটো এটা এছ চাব চেল, এইটো এটা এছ চাব চেল, এইটো এটা এছ চাব চেল, এইটো এছ চাব চেল ক'ত আছে? থাৰ্ড চেলত আছে। এইটো এছ চাব চেল ক'ত আছে? ছেকেণ্ড চেলত আছে। এইটো এছ চাব চেল ক'ত আছে? ফাৰ্ষ্ট চেলত আছে। কিন্তু এছ চাব চেলটোৰ য'তেই নাথাকক কিয়, তাত অৰবিটেল কেইটা থাকিব চোৱা? অৰবিটেল আমি কেইটা পাইছোঁ? এটা। ইয়াত যদি চাওঁ অৰবিটেল এটা পাইছোঁ, ইয়াত যদি চাওঁ অৰবিটেল কেইটা পাইছোঁ? এটা। মানে তোমালোকে এটা কথা বুজিলা যে এছ চাব চেলত অৰবিটেল মাত্ৰ কেইটা থাকিব পাৰে? এটা থাকিব পাৰে। তেনেকৈ পি চাব চেলটো ইয়াৰ পৰাহে ষ্টাৰ্ট হৈছে। ফাৰ্ষ্ট চেলত পি চাব চেল নাই, ফাৰ্ষ্ট চেলত অকল এছ চাব চেল আছে, ছেকেণ্ড চেলতহে পি চাব চেল আছে। এতিয়া ছেকেণ্ড চেলত যিটো পি চাব চেল আছে তাত অৰবিটেল কেইটা আছে? তিনিটা। আৰু থাৰ্ড চেলত পি চাব চেল আছে, তাতো অৰবিটেল কেইটা আছে? তিনিটা। মানে তোমালোকে এটা কথা বুজিলা যে পি চাব চেলটো য'তেই নাথাকক কিয় তাত অৰবিটেল কেইটা থাকিব? মাত্ৰ তিনিটা থাকিব। নেক্সট আহিলে ডি চাব চেল, ডি চাব চেলটো থাৰ্ড চেলতহে ষ্টাৰ্ট হ'ব, কিন্তু ডি চাব চেলত অৰবিটেল কেইটা থাকিব? মাত্ৰ পাঁচটা। গতিকে তোমালোকে এটা কথা বুজিলা, ফাৰ্ষ্ট চেলত, ফাৰ্ষ্ট চাব চেলত অৰবিটেল কেইটা থাকে? এটা থাকে। ছেকেণ্ড চেলত, ফাৰ্ষ্ট চাব চেলত অৰবিটেল এটা, ছেকেণ্ড চেলত, ছেকেণ্ড চাব চেলত অৰবিটেল তিনিটা, থাৰ্ড চেলত, ফাৰ্ষ্ট চাব চেলত অৰবিটেল এটা, থাৰ্ড চেলত, ছেকেণ্ড চাব চেলত অৰবিটেল তিনিটা, আৰু থাৰ্ড চেলত, থাৰ্ড চাব চেলত অৰবিটেল কেইটা থাকে? পাঁচটা থাকে। মানে আল্টিমেটলি এছ চাব চেলত অৰবিটেল এটা, পি চাব চেলত অৰবিটেল তিনিটা, আৰু ডি চাব চেলত অৰবিটেল পাঁচটা থাকে। তোমালোকে এফ চাব চেল এইবোৰ ইমানখিনি পঢ়ি থাকিব নালাগে, এছ পি ডি এইকেইটা যদি ভালদৰে জানা তোমালোকৰ কাৰণে যথেষ্ট। এতিয়া তোমালোকে চোৱা, চাব চেলৰ কথাই কওঁ, চাব চেল আমি এছ পি ডি এফ পাই পাইটো গৈ থাকিম, কিন্তু আমি তিনিটা চাব চেলৰ বিষয়ে মেইনলি পঢ়িব লাগিব, চাব চেল এছ, চাব চেল পি আৰু চাব চেল ডি। আমি কি গম পালোঁ? এছ চাব চেলত অৰবিটেল কেইটা থাকে? অৰবিটেল থাকে মাত্ৰ এটা। পি চাব চেলত অৰবিটেল কেইটা থাকে? আমি গম পালোঁ তিনিটা। ডি চাব চেলত অৰবিটেল কেইটা থাকে? অৰবিটেল থাকে পাঁচটা। এছ পি ডি, এছ চাব চেলত অৰবিটেল এটা, সেই চাব চেলটোক আমি, অৰবিটেলটোক কি বুলি কওঁ আমি? এছ অৰবিটেল। এছ চাব চেলত থকা অৰবিটেলটোকো আমি কি বুলি কওঁ? এছ অৰবিটেল বুলিয়ে কওঁ। কিন্তু পি চাব চেলত অৰবিটেল তিনিটা আছে, সেই তিনিটাক আমি বুজাব লাগিব কিহেৰে? পি এক্স, পি ৱাই, পি জেড।
তিনিটা অৰিয়েণ্টেশ্যন। আমি চাবা তোমালোকে যোনখন টেবুল পাইছিলা, টেবুলত এনেকুৱা হৈছিলে এনৰ ভেলু, এলৰ ভেলু, এমৰ ভেলু। এনৰ ভেলু যেতিয়া ওৱান হয় এলৰ ভেলু জিৰ' হয়, ইয়াত জিৰ'ই পাওঁ। মানে জিৰ' মানে কি, একচুৱেলি এমটোৱে কি বুজাইছে, অৰিয়েণ্টেশ্যন বুজাইছে। এমৰ ভেলু যেটা পাম সিমানটা অৰিয়েণ্টেশ্যন থাকিব। এতিয়া আমি ফাৰ্ষ্ট চেলত, ফাৰ্ষ্ট চাব চেলত অৰিয়েণ্টেশ্যন মাত্ৰ এটা পাইছিলোঁ, সেইটো কাৰণে এছ চাব চেলটোত অৰ্বিটেলো কেইটা হ'ল তোমাৰ ওৱান অৰ্বিটেল। কিন্তু ছেকেণ্ড চেলৰ ফাৰ্ষ্ট চাব চেলত এইটোতো একেই হ'ব, জিৰ' ওৱান অৰ্বিটেল। ছেকেণ্ড চেলৰ ছেকেণ্ড চাব চেলত যদি চাওঁ, জিৰ' আৰু ওৱান ভেলু এই দুটাটো পাম আমি, এইটো পি চাব চেল হ'ব। কিন্তু পি চাব চেলৰ কাৰণে এমৰ ভেলু কেইটা পালোঁ, মাইনাছ ওৱান, জিৰ' প্লাছ ওৱান। গতিকে ইয়াত অৰিয়েণ্টেশ্যন মানে দিশ কি হ'ব, অৰিয়েণ্টেশ্যন কেইটা পালোঁ আমি, মাইনাছ ওৱান, জিৰ' প্লাছ ওৱান, তিনিটা পালোঁ ন অৰিয়েণ্টেশ্যন। তিনিটা অৰিয়েণ্টেশ্যন পোৱাৰ কাৰণে তাত অৰ্বিটেলো কেইটা থাকিব, তিনিটা থাকিব। মানে কথাটো এনেকুৱা, যদি এই এইটোক মই চাব চেল বুলি বুজাইছোঁ, ঠিক আছে, এই মাৰ্কাৰটো চাব চেল। এতিয়া মাৰ্কাৰটো এনেকৈও থাকিব পাৰে, এনেকৈও থাকিব পাৰে, এনেকৈও থাকিব পাৰে। এনেকৈ যদি থাকে সেইটো এটা অৰিয়েণ্টেশ্যন, এনেকৈ যদি থাকে সেইটো এটা অৰিয়েণ্টেশ্যন, এনেকৈ যদি থাকে সেইটো এটা অৰিয়েণ্টেশ্যন। মানে পি চাব চেলটোৰ অৰিয়েণ্ট, তাতে ভিতৰতে কি থাকিব, অৰ্বিটেল থাকিব, আৰু সেই অৰ্বিটেলবোৰৰ কিছুমান অৰিয়েণ্টেশ্যন থাকিব। তাতে তিনিটা পচিবল অৰিয়েণ্টেশ্যন থাকিব পাৰে, ফাৰ্ষ্টটো হৈছে পি এক্স, ছেকেণ্ডটো পি ৱাই, আৰু থাৰ্ডটো পি জেড। সেইটো কাৰণে আমি লিখিব পাৰোঁ পি চাব চেলত অৰ্বিটেল পি এক্স অৰ্বিটেল আছে, পি ৱাই অৰ্বিটেল আছে, আৰু পি জেড অৰ্বিটেল আছে। তেনেকৈ ডি চাব চেলত আমি কি পাইছিলোঁ, যেতিয়া থাৰ্ড চেলৰ ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড থাৰ্ড চাব চেলটোলৈ গৈছিলোঁ, জিৰ' ওৱান টু আছিলে, মাইনাছ টু, মাইনাছ ওৱান, জিৰ' প্লাছ ওৱান আৰু প্লাছ টু পাইছিলোঁ। এতিয়া অৰিয়েণ্টেশ্যন আমি কেইটা পাম, এমৰ ভেলু কেইটা পাইছোঁ, মাইনাছ টু, মাইনাছ ওৱান, জিৰ' প্লাছ ওৱান, প্লাছ টু। গতিকে আমি এমৰ ভেলু পালোঁ পাঁচটা। এমৰ ভেলু পাঁচটা পোৱা মানে কি, তাত অৰিয়েণ্টেশ্যন কেইটা থাকিব, পাঁচটা থাকিব। গতিকে পাঁচটা অৰিয়েণ্টেশ্যন যদি থাকে তাত অৰ্বিটেল আমি কেইটা পাম, পাঁচটা পাম। গতিকে ডি চাব চেলত অৰ্বিটেল থাকিব পাঁচটা, সেই পাঁচটা কি হ'ব আমি জানিব লাগিব। এটা হৈছে ডি এক্স ৱাই, আনটো হৈছে ডি ৱাই জেড, তাৰপাছৰটো হৈছে ডি জেড এক্স, নেক্সটটো হৈছে ডি এক্স স্কুৱেৰ মাইনাছ ৱাই স্কুৱেৰ, আৰু লাষ্টৰটো হৈছে ডি জেড স্কুৱেৰ। গতিকে আমি এছ চাব চেলত এছ অৰ্বিটেল পাওঁ এটা, পি চাব চেলত পি অৰ্বিটেল তিনিটা পাওঁ, এইকেইটা হৈছে পি এক্স, পি ৱাই, পি জেড। ডি চাব চেলত আমি কি পাওঁ, ডি এক্স ৱাই, ডি ৱাই জেড, ডি জেড এক্স, ডি এক্স স্কুৱেৰ মাইনাছ ৱাই স্কুৱেৰ আৰু ডি জেড স্কুৱেৰ। ইয়াত আমি কেইটা অৰ্বিটেল পালোঁ, টোটেল পাঁচটা অৰ্বিটেল পালোঁ। তেনেকৈ যদি এফ চাব চেলত চাবলৈ যোৱা, এফ চাব চেলত টোটেল সাতটা অৰ্বিটেল পোৱা যায়, কাৰণ তাত ফ'ৰ্থ চেলৰ কথা যদি কওঁ, এনৰ ভেলু যদি ফ'ৰ হয়, জিৰ' ওৱান টু থ্ৰী আহিব এলৰ ভেলু, এনৰ ভেলু যদি ফ'ৰ হয় এলৰ ভেলু জিৰ' ওৱান টু থ্ৰী আহিব, আৰু সেই থ্ৰী ভেলুটোৰ কাৰণে আমি কি কি পাম, এমৰ ভেলু মাইনাছ থ্ৰী, মাইনাছ টু, মাইনাছ ওৱান, জিৰ' প্লাছ ওৱান, প্লাছ টু, প্লাছ থ্ৰী। সেইকাৰণে কি হ'ল, তোমালোকৰ যোনটো ফ'ৰ্থ চেল আছিলে, ফ'ৰ্থ চেলত অৰ্বিটেল থাকিব তোমালোকৰ টোটেল ছিক্সটিনটা। এতিয়া তোমালোকে গম পালা যে এনে চেলৰ কথা কয়, মানে প্ৰিন্সিপাল কোৱাণ্টাম নাম্বাৰে চেলৰ কথা কয়, এজিমিউথেল কোৱাণ্টাম নাম্বাৰে চাব চেলৰ কথা কয়, আৰু মেগনেটিক কোৱাণ্টাম নাম্বাৰে সেই চাব চেলবোৰৰ অৰিয়েণ্টেশ্যন মানে অৰ্বিটেলৰ কথা কয়। সেইখিনি আমি গম পালোঁ। স্পিন কোৱাণ্টাম নাম্বাৰৰ তোমালোকৰ এটা ভিডিঅ' দিয়া হৈছে, কিন্তু এতিয়া আমি কি পঢ়িব লাগিব, ইলেক্ট্ৰনবোৰ এটম এটাত কেনেকৈ অৰিয়েণ্ট হয়, মানে কেনেকৈ ডিষ্ট্ৰিবিউট হৈ থাকে। যেনেকৈ তোমালোকে ক্লাছ টেনত পাইছিলা যে হাইড্ৰজেনত কে চেলত এটা ইলেক্ট্ৰন থাকে, হিলিয়ামত কে চেলত দুটা ইলেক্ট্ৰন থাকে, লিথিয়ামত কে চেলত দুটা ইলেক্ট্ৰন কিন্তু এল চেলত এটা ইলেক্ট্ৰন থাকে, সেইখিনি তোমালোকে পাইছিলা। তেনেকৈ ছ'ডিয়ামৰ ক্ষেত্ৰত যদি চোৱা, কে চেলত দুটা ইলেক্ট্ৰন আছে, এল চেলত আঠটা ইলেক্ট্ৰন, আৰু এম চেলত আছে এটা ইলেক্ট্ৰন। এতিয়া আমি সেইবোৰ চেলৰ ক্ষেত্ৰতহে পাই আছিলোঁ, কিন্তু আমি চেলৰ পৰা এতিয়া ওপৰলৈ উঠিলোঁ, চাব চেল আহিলে, অৰ্বিটেল আহিলে। গতিকে কোনটো চাব চেলত কোনটো অৰ্বিটেলত কেইটা ইলেক্ট্ৰন আছে আমি একজেক্টলি জানিব লাগিব, আৰু সেইটো জনাৰ কাৰণে আমি কিছুমান ৰুল পঢ়িব লাগিব। তাৰে ভিতৰত তিনিটা ৰুল আছে, ফাৰ্ষ্টটো হৈছে তোমাৰ বাও প্ৰিন্সিপল, ছেকেণ্ডটো হৈছে পলিজ এক্সক্লুশ্যন প্ৰিন্সিপল, আৰু থাৰ্ডটো হৈছে হান্স ৰুল অফ
মেক্সিমাম মাল্টিপ্লিসিটি, এই তিনিটা রুল ভালকৈ পঢ়িব লাগিব। এই তিনিটা রুলৰ কাৰণে মই এটা এটা ভিডিও, প্ৰত্যেকটোৰ কাৰণে এটা ভিডিও দিম। তোমালোকে সেই ভিডিওখিনি চাবা, আৰু ভিডিওখিনি চালে তোমালোকে নিশ্চয় বুজি পাবা।